প্ৰিয় দৰ্শক, বংকিম চন্দ্ৰ বৰ্মন আছোঁ আপোনালোকৰ লগত। আজি মই আপোনালোকক দেখুৱাম যে মোবাইলতে কেনেকৈ ইউটিউব চেনেল খুলি ইনকাম কৰিব পাৰি, অৰ্থাৎ হাউ টু আৰ্ণ মানি থ্ৰু ইউটিউব চেনেল। তো এই ভিডিঅ'টো আপুনি শেষলৈ চাব। এই ভিডিঅ'টো শেষলৈ চালে আপুনি জানিবলৈ সক্ষম হ'ব যে মোবাইলতে কেনেকৈ ইউটিউব চেনেল খুলি ইনকাম কৰিব পাৰি। তেন্তে দেৰি নকৰি বলক আৰম্ভ কৰোঁ। ইয়াৰ কাৰণে প্ৰথমতে আপুনি গুগলৰ ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰিব। কৰাৰ পিছত আপুনি ইয়াতে ওপৰত তিনিটা ডট দেখা পাইছে, ইয়াতে ক্লিক কৰিব। ক্লিক কৰি ইয়াত দেখা পাইছে ৰিকুৱেষ্ট ডেস্কটপ ছাইট, ইয়াতে ক্লিক কৰি ল'ব। ক্লিক কৰাৰ পিছত ইয়াতে আপুনি চাৰ্চ কৰিব, চাৰ্চ বাৰত youtube.com। youtube.com অহাৰ পিছত আপোনালোকে ইয়াত ক্লিক কৰিব চাইন ইন, যিটো দেখা পাইছে ইয়াত কৰ্ণাৰত, ইয়াতে চাইন ইনত কৰিব ক্লিক। চাইন ইনত ক্লিক কৰাৰ পিছত আপোনাৰ যদিহে অলৰেডি এটা ইউটিউব চেনেল থাকে তেনেহ'লে এনেকুৱা আহিব। আৰু ইয়াৰ পিছত আপোনালোকে এটা অপশ্যন দেখিবলৈ সক্ষম হ'ব, সেইটো হ'ল ক্ৰিয়েট এন একাউণ্ট। ক্ৰিয়েট একাউণ্ট ইয়াতে ক্লিক কৰিব লাগিব। ইয়াতে মই কৰিছোঁ ক্লিক। ক্ৰিয়েট একাউণ্ট ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা আহিব। ফাৰ্ষ্ট নেম দিবলৈ কৈছে, মই ইয়াত লিখিলোঁ MTV আৰু লাষ্ট নেম দিবলৈ কৈছে NE, অৰ্থাৎ MTV নৰ্থ ইষ্ট মোৰ চেনেলটোৰ নাম হ'ব, এইটো দিলোঁ মই। ইয়াৰ ইমেইল এড্ৰেছ এটা দিবলৈ কৈছে। তো ইমেইল এড্ৰেছ যদি নাথাকে আপোনাৰ, তেনেহ'লে আপোনালোকে এটা ইমেইল ID বনাই ল'ব। ইয়াৰ কাৰণে আপোনালোকে ইয়াত ক্লিক কৰিব ক্ৰিয়েট এ জিমেইল একাউণ্ট ইনষ্টিড। ইয়াৰ পিছত ইয়াত লিখিব আপুনি যিটো ইমেইল ID বনাব বিচাৰে সেইটো লিখিব। মই লিখিলোঁ বংকিম BARMAN বংকিম বৰ্মন 18 @gmail.com। ইয়াৰ পিছত আপুনি এটা ইয়াতে পাছৱৰ্ড দিব লাগিব। মই এটা পাছৱৰ্ড দিছোঁ আৰু পাছৱৰ্ডৰ কাৰণে এইখিনি ঠাই মই স্কিপ কৰি দিছোঁ ভিডিঅ'টো। ইয়াতে আপোনালোকে পাছৱৰ্ডটো এবাৰ এণ্টাৰ কৰিব, তাৰপিছত কনফাৰ্ম কৰিব পাছৱৰ্ডটো, অৰ্থাৎ আকৌ এবাৰ লিখিব। লিখাৰ পিছত কৰিব নেক্সট। নেক্সটত ক্লিক কৰিব। ডেট ইউজাৰ নেম ইজ টেকেন ট্ৰাই এনাডাৰ, অৰ্থাৎ আপুনি যিটো ইউজাৰ নেম দিছে এইটো কোনোবাই যদি ব্যৱহাৰ কৰিছে এনেকুৱা আহিব, তেনেহ'লে আপুনি ইউজাৰ নেমটো অলপ চেঞ্জ কৰি দিব। মই 18 দিছিলোঁ, এইবাৰ 19 দি চাওঁ। আকৌ নেক্সট কৰি দিছোঁ। চাওঁচোন এইবাৰ। ভেৰিফাই ইয়ৰ ফোন নাম্বাৰ, ইয়াতে আপোনাৰ এটা ফোন নম্বৰ বিচাৰিব, আপুনি ফোন নম্বৰ দিব। মই দিছোঁ মোৰ জিঅ' নম্বৰটো 7002962773। ইয়াৰ পিছত মই কৰিলোঁ নেক্সটত ক্লিক। ইয়াৰ পিছত এটা এনেকুৱা ভেৰিফিকেশ্যন কোড আহিব গুগলৰ পৰা, সেইটো আপুনি ইয়াতে বহাই দিব লাগিব। আৰু সেইটো আপুনি মেছেজত দেখা পাইছে নম্বৰটো। এই নাম্বাৰটো আপোনালোকে ইয়াতে লিখি লৈ ইয়াতে বহাই দিব। সেইটো হ'ল 59029400। এইটো মোৰ মেছেজ আহিছে। আপোনালোকৰ যিটো মেছেজত নম্বৰ আহিব সেইটো আপোনালোকে ইয়াত বহাই দিব। বহাই দিয়াৰ পিছত ভেৰিফাইত ক্লিক কৰিব। চৰি, মোৰ নম্বৰটো ভুল হৈছে, 271870। এইটোহে মোৰ মেছেজত আহিছিল নম্বৰটো। আপোনালোকৰ যিটো আহিব মেছেজত সেইটো লিখিব। লিখাৰ পিছত ভেৰিফাইত ক্লিক কৰিব।
ভেৰিফাইড ক্লিক কৰাৰ পিছত MTV ৱেলকাম টু গুগল ৱেলকাম জনাইছে গুগলে দিছ উড নট মেক ইয়ৰ নাম্বাৰ ৱেবছাইট টু আদাৰ্ছ এটা ৰিকভাৰী ইমেইল এড্ৰেছ আপোনালোকে ইয়াত দিলে দিব মই দিছোঁ ইয়াতে বংকিম নাই মই নিদিওঁ তাৰপিছত বাৰ্থডে বিচাৰিছে ডেট অফ বাৰ্থটো আপোনালোকে বহাই দিব যিটো হয় আপোনাৰ মই ইয়াত দিছোঁ বহাই তাৰপিছত জেণ্ডাৰটো লিখিব আপুনি মেল নে ফিমেল আৰু ইয়াৰ পিছত ক্লিক কৰিব নেক্সটত ইয়াৰ পিছত আহিছে প্ৰাইভেচি এণ্ড টাৰ্মছ এইটো আপুনি তলত স্ক্ৰল কৰি চাব আৰু পঢ়ি চাব প্ৰাইভেচি এণ্ড টাৰ্মছখিনি আপুনি এগ্ৰী হ'লে আৰু এইটো এগ্ৰী কৰিবই লাগিব এগ্ৰী কৰাৰ পিছত আপুনি ইয়াতে আই এগ্ৰীত ক্লিক কৰিব আৰু এনেকৈ আমাৰ ইউটিউব চেনেলটো হৈ গ'ল ৰেডি আপোনালোকে চাব বিচাৰিলে ইয়াতে একদম সোঁফালে ওপৰত কোণত চাওক গ'ল এটা চিম্বল আছে ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে আপোনালোকৰ যিটো ইউটিউব চেনেল সেইটো চাব পাৰিব আৰু এনেকৈ ইয়াতে ক্লিক কৰাৰ পিছত চাব ইয়াতে আপোনালোকে ক্ৰিয়েটৰ ষ্টুডিঅ' বা মাই চেনেল দেখা পাব ইয়াৰ পিছত আপোনালোকে ইয়াতে মাই চেনেলত ক্লিক কৰিব ক্লিক কৰিলে আপোনালোকৰ যিটো চেনেল সেইটো দেখা পাব ইউজ ইউটিউব এছ MTV এনি হয় তাৰপিছত যিটো নাম দিব বিচাৰে আপোনালোকৰ ইউটিউব চেনেলটোৰ সেইটো ইয়াতে লিখাই আছে যিহেতু মই আগতে দিছিলোঁ সেইকাৰণে মই এইটোৱে ৰাখিম MTV এনি বুলি অৰ্থাৎ MTV নৰ্থ ইষ্ট ইয়াৰ পিছত ক্লিক কৰিব লাগিব ক্ৰিয়েট চেনেলত আৰু ক্ৰিয়েট চেনেলত ক্লিক কৰাৰ পিছত ৱৰ্কিং দেখাই আছে অৰ্থাৎ কামটো প্ৰগ্ৰেছ হৈ আছে আৰু এনেকৈ আচলতে মোবাইলতে অতি সহজতে আপোনালোকৰ ইউটিউব চেনেলটো বনাব পাৰে এইটো চাওক আমাৰ ইউটিউব চেনেলটো ৰেডি হৈ গ'ল আমাৰ ক্ৰিয়েটৰ ষ্টুডিঅ' দেখাইছে কাষ্টমাইজ চেনেল দেখাইছে ইয়াতে কাষ্টমাইজ চেনেলত ক্লিক কৰি আপোনালোকে আপোনালোকৰ ইউটিউব চেনেলটো কাষ্টমাইজ কৰি ল'ব পাৰে অৰ্থাৎ ইয়াতে আপোনালোকৰ যিটো ফটো চেনেল আৰ্ট বেনাৰ এইবিলাক দি ল'ব পাৰিব আৰু চেনেলৰ যিটো ডেছক্ৰিপশ্যন এইটো আপোনালোকে ইয়াত দিব পাৰিব আৰু এইটো হ'ল আমাৰ নতুন ইউটিউব চেনেল MTV এনি অৰ্থাৎ MTV নৰ্থ ইষ্ট এইটো চেনেলৰ সম্পূৰ্ণ নাম হ'ল মটিভেশ্যনেল TV নৰ্থ ইষ্ট অৰ্থাৎ এইটো চেনেলত আপোনালোকে প্ৰতি দেওবাৰে ৰাতিপুৱা 7 বজাত এটাকৈ ভিডিঅ' লাভ কৰিব মটিভেশ্যনেল ভিডিঅ' আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আৰু এতিয়ালৈ যদি আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ভিডিঅ'টো তলত থকা ৰঙা ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু এইটো যিটো নতুন চেনেল খোলা হ'ল MTV নৰ্থ ইষ্ট এইটো চেনেলৰ লিংক আপোনালোকে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাই যাব আৰু আই কাৰ্ডতো দিয়া হ'ব তাতে ক্লিক কৰি আপোনালোকে আমাৰ নতুন চেনেল MTV নৰ্থ ইষ্ট এইটোকো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব বহুমূলীয়া সময়কণ দি আজি ভিডিঅ'টো চোৱাৰ কাৰণে আপোনাক বহুত বহুত ধন্যবাদ